বৰহমপুৰস্থিত নৱম অসম সশস্ত্ৰ আৰক্ষী বাহিনীৰ নিয়োজিত জোৱানৰ সন্দৰ্ভত পৰিয়ালৰ সংবাদমেল সম্বোধন। চামগুৰিৰ কোটাইনীস্থিত জোৱানজনৰ বাসগৃহত সংবাদমেল সম্বোধন কৰি নিৰুদ্দেশ কাণ্ডৰ ওপৰত সন্দেহ প্ৰকাশ পৰিয়ালৰ। বাহিনীটোৰ ছবিন নাথ নামৰ জোৱানজন যোৱা 28 অক্টোবৰৰ পৰা মিজোৰামত একাংশ সতীৰ্থসহ নিৰ্বাচনী সুৰক্ষাৰ দায়িত্বত নিয়োগ হৈ আছিল। কৰ্তব্যৰত অৱস্থাতে খাকী পোছাক পৰিহিত জোৱানগৰাকী ভাৰত ম্যানমাৰ সীমান্তত অস্থায়ী শিবিৰৰ পৰা নিখোজ হৈ আছে 5 নৱেম্বৰৰ পুৱাৰে পৰা। নিৰ্দিষ্ট জোৱানগৰাকীৰ সন্ধান উলিওৱাৰ ক্ষেত্ৰত আৰক্ষীৰ ওপৰ মহলে বিশেষ গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ পৰিয়ালৰ। অস্থায়ী শিবিৰতে একাংশ সতীৰ্থৰ লগত আগনিশা সংঘাত হোৱাৰ সন্দেহ পৰিয়ালৰ। ৰহস্যজনক নিৰুদ্দেশ কাণ্ডটোৰ সন্দৰ্ভত CBI তদন্ত বিচাৰি সংবাদমেলৰ জৰিয়তে মুখ্যমন্ত্ৰীগৰাকীলৈ কাটৰ আহ্বান জোৱান ছবিন নাথৰ পৰিয়ালৰ। কাৰণ যিটো বেটেলিয়ান কোম্পানী মিজোৰামত গৈছিলে, মই জনামতে ব্ৰহ্মপুৰৰ এজন অফিচাৰ আহিছিলে ইয়ালে। তেখেতে কৈছিলে যে ইয়াতে ট্ৰেইনিং এটা তেখেতসকলক দিছিলোঁ। ট্ৰেইনিংটো এনেকুৱা ধৰণৰ যে এজনৰ বাহিৰে তিনিজনৰ বাহিৰে এজন কেতিয়াও বাহিৰলৈ নাযাব। কিন্তু তেওঁ এজন যদি গৈছিলে, তেওঁলোকৰ ইমান 90 জনকৈ সৈনিক আছে, 90 জনৰ ভিতৰত এজনেও নেদেখিলে নেকি? তেওঁলোকে কিয় পিছা নকৰিলে যে তেওঁ অকলেই গৈছে? আমাৰ সন্দেহ যে তেওঁলোকৰ কোম্পানীৰ ভিতৰতে কিবা কৰিছে। আৰু আমি গাঁৱৰ মানুহ এটা নিশ্চিন্ত মানে এনেকুৱা চিন্তিত হৈছোঁ, তেওঁলোকৰ ল'ৰা ছোৱালী আছে, পৰিবাৰ আছে, তেওঁলোক কেনেকৈ চলিব? গতিকে মই এটা অনুৰোধ কৰিছোঁ তেওঁলোকৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াকো যে অতি সোনকালে CBI তদন্ত কৰি তেখেতসকলক এই ল'ৰাটোক কি হৈছে এটা তদন্ত বিহিত ব্যৱস্থা হাতত লৈ যেন, এয়ে মোৰ এটা অনুৰোধ তেখেতৰ ওচৰত। ছবিন নাথ, তেওঁ ক'ত কৰ্মৰত আছে? তেওঁ আছিলে ব্ৰহ্মপুৰত বেটেলিয়ান কেম্পত আছিলে। আমি গৈছিলোঁ, যাওঁতে তেখেতলোকে কৈছে যে আপোনালোকে আমি বহুত বিচাৰিলোঁ, বিচাৰিও আমি পোৱা নাই, গতিকে আপোনালোকে নিশ্চিন্তকৈ থাকক, তেখেত তেওঁ মৰা নাই, ওলাব এদিন। কিন্তু এতিয়া ঘৰখনৰ বিলৈ আৰু ল'ৰা ছোৱালীকেইটা স্কুল চিস্কুল সমস্ত বন্ধ হৈ ঘৰতে বহি আছে, সদায় কন্দা কটা চলি আছে, খোৱা বোৱা একো নাই। গতিকে মহোদয়ক প্ৰাৰ্থনা কৰোঁ এটাই যে অতি সোনকালৰ ভিতৰত যেন তদন্ত কৰি এই ল'ৰাটো কিবা এটা সম্ভেদ দিয়ে, এই প্ৰাৰ্থনা মোৰ ক'বলগীয়া এইখিনি। নগৰ পৰা নিতুল দাসৰ ৰিপৰ্ট, নিউজ মেগনেট NE।